स्वागतम जनाइछो বিতর্কিত হিন্দুত্ববাদী নেতা সত্যৰঞ্জন বৰাই পুনৰবাৰ বিস্ফোৰক মন্তব্য কৰিছে। সত্যৰঞ্জন বৰাই কৈছে যে তেওঁ আৰক্ষীৰ ওচৰত নগাঁও আৰক্ষীৰ ওচৰত তেওঁ গ্ৰেপ্তাৰ হোৱাটোৱে বিচাৰিছিলে। কেৱল সিমানেই নহয়, সত্যৰঞ্জন বৰাই আজি সমালোচনাৰ লক্ষ্য কৰি লৈছে মুখ্যমন্ত্রী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাক। হিমন্ত বিশ্ব শৰ্মাক সমালোচনা কৰি তেওঁ কৈছে যে হিন্দু ৰাষ্ট্ৰৰ কথা কোৱা মুখ্যমন্ত্রী অসমতেই এতিয়া হিন্দু সুৰক্ষিত নহয়। আমি জনাইছো আপোনালোকক এই বিশেষ খবৰটো, অসমত হিন্দু সুৰক্ষা দিব পৰা নাই মুখ্যমন্ত্রী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই। বিতর্কিত হিন্দুত্ববাদী নেতা সত্যৰঞ্জন বৰাই এই মন্তব্য কৰি কৈছে যে হিন্দু ৰাষ্ট্ৰৰ কথা কোৱা হিমন্ত বিশ্ব শৰ্মাৰ ৰাজ্যতে এতিয়া হিন্দু সুৰক্ষিত নহয়। নগাঁও আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰাহেঁতেন ভাল পালেহেঁতেন সত্যৰঞ্জন বৰাই। সত্যৰঞ্জন বৰাৰ তৰফৰ পৰা এই মন্তব্য কৰা হৈছে, গ্ৰেপ্তাৰ হোৱাটো তেওঁ বিচাৰিছিলে। কালি ঢিঙলৈ যাওঁতে সত্যৰঞ্জন বৰাক আৰক্ষীয়ে বাধা প্ৰদান কৰিছিল আৰু সত্যৰঞ্জন বৰাই কৈছে যে তেখেতক গ্ৰেপ্তাৰ হোৱাটো তেওঁ গ্ৰেপ্তাৰ হোৱাটো বিচাৰিছিল আৰু তেতিয়াই সকলো সঁচা কথা ওলাই পৰিলেহেঁতেন। তাৰ লগতে সত্যৰঞ্জন বৰাৰ চৰকাৰলৈ প্ৰশ্ন, আমিনুল ইছলামৰ বিৰুদ্ধে আজিলৈকে কিয় গোচৰ ৰুজু কৰা নাই? হিমন্ত বিশ্ব শৰ্মাৰ নিৰ্দেশতে আমিনুলৰ বিৰুদ্ধে গোচৰ ৰুজু কৰা হোৱা নাই নেকি, এই প্ৰশ্ন কৰিছে সত্যৰঞ্জন বৰাই। কামাখ্যাক লৈ বিতৰ্কিত মন্তব্য কৰা আমিনুল ইছলামক কিয় গ্ৰেপ্তাৰ কৰা হোৱা নাই এই অভিযোগ উত্থাপিত কৰিছে। কেৱল সিমানেই নহয়, মুখ্যমন্ত্ৰীৰ বিৰুদ্ধে সৰব হৈ পৰিছে সত্যৰঞ্জন বৰা। সত্যৰঞ্জন বৰাই কেইবাটাও মন্তব্য কৰা পৰিলক্ষিত হৈছে। মুখ্যমন্ত্ৰীয়ে হিন্দু ৰাষ্ট্ৰৰ কথা কয় কিন্তু হিন্দুক সুৰক্ষা দিব পৰা নাই বুলি তেওঁ উল্লেখ কৰিছে। তাৰপিছত কৈছে কালি তেওঁ গ্ৰেপ্তাৰ হ'বলৈয়ে গৈছিলে, গ্ৰেপ্তাৰ হোৱা কৰাহেঁতেন তেওঁ ভাল পালেহেঁতেন সত্যৰঞ্জন বৰাক কালি ঢিঙলৈ যাওঁতে আৰক্ষীৰ তৰফৰ পৰা যথেষ্ট বাধা দিয়া হৈছিলে আৰু ইয়াক লৈ যথেষ্ট প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছিলে। ইয়াৰ পিছত তেওঁ কৈছে যে তেওঁ গ্ৰেপ্তাৰ হোৱাটোৱে বিচাৰিছিলে। নগাঁও আৰক্ষীয়ে যদি তেখেতক গ্ৰেপ্তাৰ কৰিলেহেঁতেন তেতিয়া সকলো কথা জুলুঙাৰ মেকুৰী ওলাই পৰিলেহেঁতেন বুলি উল্লেখ কৰিছে। কিন্তু মুখ্যমন্ত্ৰীক সমালোচনা কৰি কৈছে যে মুখ্যমন্ত্ৰীৰ নিৰ্দেশতেই আমিনুল ইছলামৰ বিৰুদ্ধে গোচৰ ৰুজু হোৱা নাই বা আমিনুল ইছলামক গ্ৰেপ্তাৰ কৰা নাই নেকি, এইবাৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাক সমালোচনা কৰিছে সত্যৰঞ্জন বৰাই আৰু কৈছে যে গ্ৰেপ্তাৰ হ'বলৈ তেওঁ ঢিঙলৈ গৈছিলে বা গ্ৰেপ্তাৰ হোৱাহেঁতেন তেওঁ ভাল পালেহেঁতেন। আমাৰ লগত সত্যৰঞ্জন বৰাৰ সেই মন্তব্য আছে, সেই মন্তব্য এই মুহূৰ্তত আমি আপোনালোকক দেখুৱাই লৈছোঁ। অসমত আজি অসমৰ মুখ্যমন্ত্ৰীগৰাকীয়ে মুখত হিন্দুত্বৰ কথা খুব কয় কিন্তু আজি অসমত হিন্দুৰ কোনো সুৰক্ষা দিব পৰা নাই হিমন্ত বিশ্ব শৰ্মাই। হিন্দু ৰাষ্ট্ৰৰ কথা কোৱা হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়ালৈ মই মুকলিকৈ কৈছোঁ, আপুনি হিন্দু সুৰক্ষা দিব পৰা নাই। কালি যদি অসম আৰক্ষীয়ে, নগাঁও আৰক্ষীয়ে মোক গ্ৰেপ্তাৰ কৰি থলেহেঁতেন, মই ভাল পালোহেঁতেন, তাৰপিছত অসমৰ ৰাইজে প্ৰকৃত চৰিত্ৰটো বুজিলেহেঁতেন। মই বিচাৰি আছিলোঁ মোক গ্ৰেপ্তাৰ কৰক, মোক গ্ৰেপ্তাৰ কৰক, কিন্তু সঁচা কথাবোৰ, জুলুঙাৰ মেকুৰীবোৰ ওলাব বুলি নকৰে কোনেও। আজি মই আপোনালোকৰ মাধ্যমেৰে কৈছোঁ, অতি দুখ লাগিছে মোৰ এতিয়াও যে মোক আৰক্ষীয়ে আমিনুল ইছলামৰ ঘৰলৈ যাবলৈ বাধা দিলে। কিন্তু সেইদিনা দুদিন আগত মই যেতিয়া দিছপুৰ থানাত যিখন FIR দিছিলোঁ, অলপ আগতে মোক দিছপুৰ থানাৰ পৰা নিজকে IO বুলি কৈছে কিবা শইকীয়া, তেওঁ জনাইছে যে সেই কেছটো আজি পৰ্যন্ত ৰেজিষ্টাৰ কৰা হোৱা নাই। কেছ ৰেজিষ্টাৰ নকৰাকৈ তেওঁ মোৰ ষ্টেটমেণ্ট বিচাৰিছে। তাৰমানে আমিনুল ইছলামৰ বিৰুদ্ধে আমি দিয়া কেছ পৰ্যন্ত অসম আৰক্ষীয়ে, মানে গৃহ বিভাগে ৰেজিষ্টাৰ কৰা নাই। তাৰমানে ক'ৰবাত হিমন্ত বিশ্ব শৰ্মাই মানা কৰিছে নেকি কেছ ৰেজিষ্টাৰ কৰিবলৈ? ক'ৰবাত অসমৰ মুখ্যমন্ত্ৰী তথা গৃহমন্ত্ৰীৰ কিবা সম্পৰ্ক নিশ্চিতভাৱে আছে নেকি? আমিনুল ইছলামক গ্ৰেপ্তাৰ নকৰাৰ আঁৰত কিবা ৰহস্য হয়তো থাকিব। কিন্তু মই আপোনালোকৰ মাধ্যমেৰে কৈছোঁ, এই কথাখিনি ক'ব, এই কথাখিনি মুখ্যমন্ত্ৰীজনলৈ যোৱাটো অতি প্ৰয়োজন। অসমত আজি অসমৰ মুখ্যমন্ত্ৰীগৰাকীয়ে মুখত হিন্দুত্বৰ কথা খুব কয় কিন্তু আজি অসমত হিন্দুৰ কোনো সুৰক্ষা দিব পৰা নাই হিমন্ত বিশ্ব শৰ্মাই। হিন্দু ৰাষ্ট্ৰৰ কথা কোৱা হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়ালৈ মই মুকলিকৈ কৈছোঁ, আপুনি হিন্দু সুৰক্ষা দিব পৰা নাই। কালি যদি অসম আৰক্ষীয়ে, নগাঁও আৰক্ষীয়ে মোক গ্ৰেপ্তাৰ কৰি থলেহেঁতেন, মই ভাল পালোহেঁতেন, তাৰপিছত অসমৰ ৰাইজে প্ৰকৃত চৰিত্ৰটো বুজিলেহেঁতেন।
মই বিচাৰি আছিলো মোক গ্ৰেপ্তাৰ কৰক মোক গ্ৰেপ্তাৰ কৰক কিন্তু সঁচা কথাবোৰ জুলুঙাৰ মেকুৰীবোৰ ওলাব বুলি নকৰে কোনেও আজি মই আপোনালোকৰ মাধ্যমেৰে কৈছোঁ অতি দুখ লাগিছে মোৰ এতিয়াও যে মোক আৰক্ষীয়ে আমিনুল ইছলামৰ ঘৰলৈ যাবলৈ বাধা দিলে কিন্তু সেইদিনা দুদিন আগত মই যেতিয়া দিছপুৰ থানাত যিখন এফ আই আৰ দিছিলোঁ অলপ আগতে মোক দিছপুৰ থানাৰ পৰা নিজকে আই অ' বুলি কৈছে কিবা শইকীয়া তেওঁ জনাইছে যে সেই কেছটো আজি পৰ্যন্ত ৰেজিষ্টাৰ কৰা হোৱা নাই কেছ ৰেজিষ্টাৰ নকৰাকৈ তেওঁ মোৰ ষ্টেটমেণ্ট বিচাৰিছে তাৰমানে আমিনুল ইছলামৰ বিৰুদ্ধে আমি দিয়া কেছ পৰ্যন্ত অসম আৰক্ষীয়ে মানে গৃহ বিভাগে ৰেজিষ্টাৰ কৰা নাই তাৰমানে ক'ৰবাত হিমন্ত বিশ্ব শৰ্মাই মানা কৰিছে নেকি কেছ ৰেজিষ্টাৰ কৰিবলৈ ক'ৰবাত অসমৰ মুখ্যমন্ত্ৰী তথা গৃহমন্ত্ৰীৰ কিবা সম্পৰ্ক নিশ্চিতভাৱে আছে নেকি আমিনুল ইছলামক গ্ৰেপ্তাৰ নকৰাৰ আঁৰত কিবা ৰহস্য হয়তো থাকিব কিন্তু মই আপোনালোকৰ মাধ্যমেৰে কৈছোঁ এই কথাখিনি ক'ব এই কথাখিনি মুখ্যমন্ত্ৰীজনলৈ যোৱাটো অতি প্ৰয়োজন অসমত সত্যৰঞ্জন বৰাই এবাৰ ডক্টৰ হিমন্ত বিশ্ব শৰ্মাক সমালোচনা কৰিছে মুখ্যমন্ত্ৰীয়ে সমালোচনা কৰি কৈছে যে মুখ্যমন্ত্ৰীয়ে হিন্দুত্বৰ কথা কয় হিন্দু ৰাষ্ট্ৰৰ কথা কয় কিন্তু অসমতেই নিজৰ ৰাজ্যতেই হিন্দু ৰাষ্ট্ৰৰ কথা কোৱা মুখ্যমন্ত্ৰীয়ে হিন্দুক সুৰক্ষা দিব পৰা নাই কেৱল ইমানতে ক্ষান্ত হোৱা নাই সত্যৰঞ্জন বৰা সত্যৰঞ্জন বৰাই কৈছে যে আমিনুল ইছলামৰ বিৰুদ্ধে কিয় গোচৰ ৰুজু কৰা হোৱা নাই হিমন্ত বিশ্ব শৰ্মাৰ কথামতেই আমিনুল ইছলামৰ বিৰুদ্ধে এজাহাৰ দাখিল কৰা হোৱা নাই নেকি এই প্ৰশ্নতে উত্থাপিত কৰি মুখ্যমন্ত্ৰীক সমালোচনা কৰি কৈছে যে কামাখ্যা ধামক লৈ যোনে বিতৰ্কিত মন্তব্য কৰে তেনে ব্যক্তিৰ বিৰুদ্ধে কিয় ব্যৱস্থা লোৱা হোৱা নাই কেৱল সিমানেই নহয় সত্যৰঞ্জন বৰাই কৈছে ঢিঙলৈ যাওঁতে তেখেতক বাধা দিয়া হৈছিলে সত্যৰঞ্জন বৰাই কৈছে যদিহে নগাঁও আৰক্ষীয়ে তেখেতক গ্ৰেপ্তাৰ কৰিলেহেঁতেন তেওঁ ভাল পালেহেঁতেন গ্ৰেপ্তাৰ হোৱাটো তেওঁ বিচাৰিছিলে কিন্তু তেখেতক গ্ৰেপ্তাৰ কৰা নহ'ল আটকো কৰা নহ'ল মাত্ৰ বাধা দি তাৰপিছত পঠিয়াই দিয়া হ'ল আৰু তেওঁ কৈছে যদি তেওঁক গ্ৰেপ্তাৰ কৰিলেহেঁতেন নগাঁও আৰক্ষীয়ে তেতিয়া সঁচা কথা জুলুঙাৰ মেকুৰী ওলাই পৰিলেহেঁতেন সেইবাবে তেওঁ গ্ৰেপ্তাৰ হোৱাটো বিচাৰিছে বুলি মন্তব্য কৰিছে সত্যৰঞ্জন বৰাক গ্ৰেপ্তাৰৰ বাবে ৰাজ্যৰ বিভিন্ন প্ৰান্তত দাবী উত্থাপন হৈ আছে তেওঁৰ বিৰুদ্ধে এজাহাৰৰ ওপৰত এজাহাৰ দি থকা হৈছে কিন্তু আজিলৈকে আৰক্ষীয়ে তেখেতক গ্ৰেপ্তাৰ কৰা হোৱা নাই এইবাৰ সত্যৰঞ্জন বৰাই কৈছে যে হয় নগাঁও আৰক্ষীয়ে তেখেতক গ্ৰেপ্তাৰ কৰাটো তেওঁ বিচাৰিছিলে তেতিয়াই প্ৰকৃত সত্য বা জুলুঙাৰ মেকুৰী ওলাই পৰিলেহেঁতেন কিন্তু তেখেতক গ্ৰেপ্তাৰ কৰা নহ'ল আমি পুনৰবাৰ সেই মন্তব্য আপোনালোকক দেখুৱাই দিলোঁ অসমত আজি অসমৰ মুখ্যমন্ত্ৰীগৰাকীয়ে মুখত হিন্দুত্বৰ কথা খুব কয় কিন্তু আজি অসমত হিন্দুৰ কোনো সুৰক্ষা দিব পৰা নাই হিমন্ত বিশ্ব শৰ্মাই হিন্দু ৰাষ্ট্ৰৰ কথা কোৱা হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়ালে মই মুকলিকে কৈছোঁ আপুনি হিন্দু সুৰক্ষা দিব পৰা নাই কালি যদি অসম আৰক্ষীয়ে নগাঁও আৰক্ষীয়ে মোক গ্ৰেপ্তাৰ কৰি থলেহেঁতেন মই ভাল পালোহেঁতেন তাৰপিছত অসমৰ ৰাইজে প্ৰকৃত চৰিত্ৰটো বুজিলেহেঁতেন মই বিচাৰি আছিলোঁ মোক গ্ৰেপ্তাৰ কৰক মোক গ্ৰেপ্তাৰ কৰক কিন্তু সঁচা কথাবোৰ জুলুঙাৰ মেকুৰীবোৰ ওলাব বুলি নকৰে কোনেও আজি মই আপোনালোকৰ মাধ্যমেৰে কৈছোঁ অতি দুখ লাগিছে মোৰ এতিয়াও যে মোক আৰক্ষীয়ে আমিনুল ইছলামৰ ঘৰলৈ যাবলৈ বাধা দিলে কিন্তু সেইদিনা দুদিন আগত মই যেতিয়া দিছপুৰ থানাত যিখন এফ আই আৰ দিছিলোঁ অলপ আগতে মোক দিছপুৰ থানাৰ পৰা নিজকে আই অ' বুলি কৈছে কিবা শইকীয়া তেওঁ জনাইছে যে সেই কেছটো আজি পৰ্যন্ত ৰেজিষ্টাৰ কৰা হোৱা নাই কেছ ৰেজিষ্টাৰ নকৰাকৈ তেওঁ মোৰ ষ্টেটমেণ্ট বিচাৰিছে তাৰমানে আমিনুল ইছলামৰ বিৰুদ্ধে আমি দিয়া কেছ পৰ্যন্ত অসম আৰক্ষীয়ে মানে গৃহ বিভাগে ৰেজিষ্টাৰ কৰা নাই তাৰমানে ক'ৰবাত হিমন্ত বিশ্ব শৰ্মাই মানা কৰিছে নেকি কেছ ৰেজিষ্টাৰ কৰিবলৈ ক'ৰবাত অসমৰ মুখ্যমন্ত্ৰী তথা গৃহমন্ত্ৰীৰ কিবা সম্পৰ্ক নিশ্চিতভাৱে আছে নেকি আমিনুল ইছলামক গ্ৰেপ্তাৰ নকৰাৰ আঁৰত কিবা ৰহস্য হয়তো থাকিব কিন্তু মই আপোনালোকৰ মাধ্যমেৰে কৈছোঁ এই কথাখিনি ক'ব এই কথাখিনি মুখ্যমন্ত্ৰীজনলৈ যোৱাটো অতি প্ৰয়োজন অসমত আজি অসমৰ মুখ্যমন্ত্ৰীগৰাকীয়ে মুখত হিন্দুত্বৰ কথা খুব কয় কিন্তু আজি অসমত হিন্দুৰ কোনো সুৰক্ষা দিব পৰা নাই হিমন্ত বিশ্ব শৰ্মাই হিন্দু ৰাষ্ট্ৰৰ কথা কোৱা হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়ালে মই মুকলিকে কৈছোঁ আপুনি হিন্দু সুৰক্ষা দিব পৰা নাই কালি যদি অসম আৰক্ষীয়ে নগাঁও আৰক্ষীয়ে মোক গ্ৰেপ্তাৰ কৰি থলেহেঁতেন
মানে ভাল পালোহেতেন তারপিছত অসমৰ ৰাইজে প্ৰকৃত চৰিত্ৰটো বুজিলেহেতেন। মই বিচাৰি আছিলোঁ মোক গ্ৰেপ্তাৰ কৰক, মোক গ্ৰেপ্তাৰ কৰক, কিন্তু সঁচা কথাবোৰ জুলুঙাৰ মেকুৰীবোৰ ওলাব বুলি নকৰে কোনেও। আজি মই আপোনালোকৰ মাধ্যমেৰে কৈছোঁ, অতি দুখ লাগিছে মোৰ এতিয়াও যে মোক আৰক্ষীয়ে আমিনুল ইছলামৰ ঘৰলৈ যাবলৈ বাধা দিলে। কিন্তু সেইদিনা দুদিন আগত মই যেতিয়া দিছপুৰ থানাত যিখন এফ আই আৰ দিছিলোঁ, অলপ আগতে মোক দিছপুৰ থানাৰ পৰা নিজকে আই অ' বুলি কৈছে কিবা শইকীয়া, তেওঁ জনাইছে যে সেই কেছটো আজি পৰ্যন্ত ৰেজিষ্টাৰ কৰা হোৱা নাই। কেছ ৰেজিষ্টাৰ নকৰাকৈ তেওঁ মোৰ ষ্টেটমেণ্ট বিচাৰিছে। তাৰমানে আমিনুল ইছলামৰ বিৰুদ্ধে আমি দিয়া কেছ পৰ্যন্ত অসম আৰক্ষীয়ে মানে গৃহ বিভাগে ৰেজিষ্টাৰ কৰা নাই। তাৰমানে ক'ৰবাত হিমন্ত বিশ্ব শৰ্মাই মানা কৰিছে নেকি কেছ ৰেজিষ্টাৰ কৰিবলৈ? ক'ৰবাত অসমৰ মুখ্যমন্ত্ৰী তথা গৃহমন্ত্ৰীৰ কিবা সম্পৰ্ক নিশ্চিতভাৱে আছে নেকি? আমিনুল ইছলামক গ্ৰেপ্তাৰ নকৰাৰ আঁৰত কিবা ৰহস্য হয়তো থাকিব। কিন্তু মই আপোনালোকৰ মাধ্যমেৰে কৈছোঁ, এই কথাখিনি ক'ব, এই কথাখিনি মুখ্যমন্ত্ৰীজনলৈ যোৱাটো অতি প্ৰয়োজন। অসমত আজি